Hello everyone, মই নতুন এটা ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছো। তো এতিয়া মই আছো পাকঘৰত আপোনালোকে দেখিছে মই পাকঘৰত আছো আৰু এটা সিম্পল বস্তু বনাবলৈ আহিছো একদম মানে 5 মিনিটৰ কাম গটিকে বলক কি বনাবলৈ লৈছো আপোনালোককো দেখাই দিও বেক কেমেৰা কৰি এতিয়া বনাম মই নৰসিংহৰ পাতৰ বৰ বনাম এইপিনে ইয়া নৰসিংহৰ এগিটা আনিছো এনেকৈ বনাম নৰসিংহৰ ডাল লৈ আহিছো আৰু এই ডাল গোটাই গোটাই তেনেকৈ বনাম এনেকৈ বেসনত ডুবাই পেলাই ৰিফাইনত ফ্ৰাই কৰিম আৰু এইপিনে এখিনি লৈছো বেসন আৰু এতিয়া নিমখ দি দিও এখিনি নিমখ দি দিছো তাৰ পিছত আৰু তাৰ লগত মিক্স কৰিম বেসনৰ লগত এটো ধনিয়া পাউডাৰ গুৰি অকমান মিক্স কৰিম আৰু এটো ৰেড চিলি অলপ মিক্স কৰি বেসনৰ মিশ্ৰণটো বনাই লও তাৰ পিছত অলপ সময় বেসনৰ মিশ্ৰণটোতে এই নৰসিংহৰ পাতখিনি ডুবাই পেলাই থৈ দিম 1 ঘণ্টামান তাৰ পিছত নৰসিংহ পাতৰ বৰ বনাম তো এতিয়া সেইখিনি মিশ্ৰণখিনি বনাই লও মই এতিয়া ইয়া বেসনত মই ডুবাই ৰাখিছো নৰসিংহৰ পাত ডালৰ সৈতে এনেকৈ বেসনত ডুবাই ৰাখিছো এতিয়া 1 ঘণ্টামান ঢাকি ৰাখিম এতিয়া ঢাকি ৰাখাৰ পিছত বৰ বনোৱা আৰম্ভ কৰিম এতিয়া ঢাকি ৰাখিলো 1 ঘণ্টাৰ কাৰণে তাৰ পিছত বৰ বনোৱা আৰম্ভ কৰিম তো এতিয়া এইখিনি 1 ঘণ্টা হৈ গল এনে ধৰণে ৰাখা আৰু এতিয়া বৰ বনোৱা আৰম্ভ কৰো এইপিনে এয়া মোৰ বৰ হৈ আছে বঢ়িয়াকৈ এনে ধৰণে আপোনালোকেও নৰসিংহ পাতৰ বৰ বনাই খাব পাৰিব এনেকে ডালটো হৈতে বনাই খাব পাৰিব বহুত বেছি টেষ্টি হয় এই ডালডালৰ এই জেগাখিনিত ধৰি মানে কি ধুনিয়াকৈ খাবলৈ বহুত বেছি সুবিধা হয় আৰু ভাল লাগে এইপিনে এটা হৈ গ'ল নমাই দিলো আৰু এইপিনে আৰু এটা বনি আছে আৰু মই বেসনখিনিৰ লগত ধনিয়া গুৰি অকণমান আৰু অকণমান জলকীয়া গুৰি দিছো বেছিও দিয়া নাই একদম কমকৈ দিছো আৰু আজি মই এনে ধৰণে ফাৰ্স্ট ট্ৰাই কৰিছো নৰসিংহ পাতৰ বৰটো বনাইছো বা পকৰি বনাও কিন্তু মানে এনে ধৰণে একদম মানে ডালটো হৈতে বনোৱা নাই আজি ফাৰ্স্ট টাইম ভাবিলো এই পাতবোৰ চিঙি থকাতকে পুৰা ডালটো হৈতে ফ্ৰাই কৰি দিও তেতিয়া হলে ঠাৰিডালত ধৰি পেলাই খাবলৈও সুবিধা হ'ব আৰু এয়া দুটাই বনাইছো যেহেতু মই অকলেহে খাম গতিকে দুটাই বনাইছো তো আপোনালোকে যদি আজি ৰেচিপিটো ভাল পালে এনে ধৰণে ট্ৰাই কৰি চাব পাৰিব আৰু এনে ধৰণে বনালে খাই বহুত বেছি টেষ্টি লাগে এই ঠাৰিডালত ধৰি এনেকা বহুত বেছি টেষ্টি হৈছে তো আপোনালোকে ট্ৰাই কৰি চাব পাৰিব তো আজি ভিডিওটো ইমানখিনি সামৰণি মাৰিছো সৰুকৈ এটা ৰেচিপি ব্লগ বনালো তো আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিলো মই আসলতে ভাত পানী দি ৰাখিছো যেহেতু আজি বহুত বেছি গৰম পৰিছে গতিকে ভাত পানী দি ৰাখিছো আৰু সেই কাৰণে মই বৰ বনাইছো পানী দিয়া ভাতৰ লগত খাবলৈ আৰু পিটিকা আছে বাৰু আৰু কণী অমলেট আছে সিমানখিনি তো আজি খাজত সিমানখিনি আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিলো নৰসিংহ পাতৰ এনে ধৰে ডালৰ সৈতে বৰ যদি এই ৰেচিপিটো ভাল পালে আপোনালোকে এবাৰ ট্ৰাই কৰি চাব আৰু যিসকলে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই চেনেলটো সাবস্ক্ৰাইব কৰি দিব ভিডিওটো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যিসকলে ফেচবুকত চাই থাকে ফেচবুক পেজটো ফলো কৰি দিব আৰু ফেচবুকৰ পৰা আহি মোৰ ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰি দিব মোৰ ইউটিউব চেনেলটোৰ নাম হৈছে #Pooja Das Morigaon তো বাস আজি ভিডিওটো ইমানখিনি নতুন এটা ভিডিঅ' এটা আপোনালোকক লগ পাম আজিলৈকে আহিছে তেন্তে বাই বাই